হেল্ল' ফ্ৰেণ্ডছ, যিকোনো ভিডিঅ'ত এই হাতেৰে লিখা ইফেক্টটো কেনেকৈ দিব মই তাকে আজি ক'বলৈ ওলাইছোঁ। এই হাতেৰে লিখা ইফেক্টটো কৰিবলৈ হ'লে ফাৰ্ষ্টতে এপ এটা ডাউনলোড কৰিব লাগিব। এই এপটোৰ নাম হৈছে কাইন মাষ্টাৰ। এই ৰাইটিং ইফেক্ট ভিডিঅ'ৰ কাৰণে এই হেণ্ড ৰাইটিং গ্ৰীণ স্ক্ৰীণ আৰু গ্ৰীণ স্ক্ৰীণ এই দুইটা ফটো ডাউনলোড কৰি ল'ব লাগিব। এই ফটোকেইটা গুগলত গৈ ডাউনলোড কৰি ল'ব। ফাৰ্ষ্ট গ্ৰীণ স্ক্ৰীণখন ল'ব, ক্লিক কৰিব, স্ক্ৰীণটো অকণমান দীঘলীয়া কৰি ল'ব। ইয়াৰ পিছত লেয়াৰ যাব, লেয়াৰ গৈ টেক্সট ক্লিক কৰিব। টেক্সট ক্লিক কৰি আপুনি কি লিখিব বিচাৰিছে ইয়াত লিখি দিব। এই আখৰটোকো ইয়ালৈকে লৈ ল'ব। লোৱাৰ পিছত ইন এনিমেশ্যনত ক্লিক কৰিব। এনিমেশ্যন ক্লিক কৰি ওপৰত যাব, গৈ ৱেব ৰাইট ক্লিক কৰিব। ৱেব ৰাইট ক্লিক কৰাৰ পিছত এইটো স্পীডটো কমাই দিব পাৰিব। ইফেক্টটো 4.5 ৰাখিছোঁ ইফেক্টটো। এই লাইনটো কোহনেত শেষ হৈছে তাতে ৰখাই দিব। হোৱাৰ পিছত ইয়াত শেষ হৈছে, অকণমান আগুৱাই দিছোঁ। ইয়াতে আকৌ লেয়াৰ গৈ নেক্সট লেয়াৰত গৈ আকৌ নেক্সট কি লিখিব বিচাৰিছে ইয়াতে লিখি ল'ব। এইটো কৈ ইয়ালৈকে টানি ল'ব। তাৰপিছত আখৰটো অকণমান আনি ল'ব, আকৌ কৰিব ৱেব ৰাইট। এইটো টাইমটো একে মিলাই ল'ব। তেতিয়া 4.5 ৰাখিছিলোঁ, এইটো 4.5। যদি আৰু লিখিব বিচাৰিছে তেনেহ'লে আৰু এনেকৈ কৰিব পাৰিব। ইয়াৰ পিছত আহিব হেণ্ড ৰাইটিং ফটোটো ইয়াত আনিব লাগিব। আকৌ লেয়াৰ যাব, লেয়াৰ গৈ মিডিয়াত যাব, মিডিয়াত গৈ সেই ফটোটো লৈ ল'ব। ক্ৰমা কিট ক্লিক কৰিব, ক্ৰমা ক্লিক কৰি এনেবলটো অন কৰি দিব। এইটো চাওক, আখৰ কোনটোৰ পৰা আৰম্ভ হৈছে সেইটো চিলেক্ট কৰি ল'ব, পেনটো ইয়াতে লৈ যাব। ইয়াৰ পিছত কি বটনটো ক্লিক কৰিব, ক্লিক কৰি এইটো আখৰটো অকণমান লৈ যাব। এই আখৰটো ক'ত শেষ হৈছে তাতে ৰখাই দিব, ৰখাই এই পেনটো লৈ আনিব। এই পেনটো আকৌ ইয়াত লৈ আনিব, আকৌ এইটো লৈ আনিব। ছেকেণ্ড লাইনটো ক'ত শেষ হৈছে এইটো ঠিক তেনেদৰে আকৌ পেনটো লৈ যাব ইয়াতে। আকৌ ঠিক তেনেদৰে থাৰ্ড লাইনটো ক'ত আৰম্ভ হৈছে সেই পেনটো লৈ আনিব, আকৌ ক'ত শেষ হৈছে তাতে লৈ যাব। প্লাছ চিনটো আকৌ ক্লিক কৰিব, ক্লিক কৰি হাতখন ইফালে তললৈ লৈ যাব, ৰাইট চিন ক্লিক কৰি দিব। এবাৰ ভিডিঅ'টো চাই লওক হৈছে নাই। এইটো সম্পূৰ্ণ ছেটিংছ হোৱাৰ পিছত আৰু এটা ছেটিংছ কৰিব লাগিব। এই হেণ্ডটোক আপুনি অভাৰঅল এনিমেশ্যনত যাব, ইয়াত গৈ ফল্টিঙত চিলেক্ট কৰি দিব। এবাৰ চাওক, এইটো হোৱাৰ পিছত আপুনি এই ভিডিঅ'টো ছেভ কৰি ল'ব লাগিব। এইটো ছেভ কৰি ল'ব, এক্সপৰ্ট কৰিব। এই প্লাছ চিনটোত চিলেক্ট কৰিব। আপুনি কোনটো ভিডিঅ'ত এই ইফেক্টটো দিব বিচাৰিছে সেই ভিডিঅ'টো চিলেক্ট কৰি ল'ব। কৰাৰ পিছত এই লেয়াৰত ক্লিক কৰিব, লেয়াৰ গৈ আকৌ মিডিয়া,
লেয়াৰৰ মিডিয়াত ক্লিক কৰিব। তাৰপিছত এক্সপৰ্ট ফল্ডাৰত যাব। আপোনাৰ এক্সপৰ্ট হোৱা ভিডিঅ'টো লৈ ল'ব। লোৱাৰ পিছত আকৌ ক্ৰমা কীটো এনেবল কৰি ল'ব লাগিব। ক্ৰমা কীটো হোৱাৰ পিছত প্লে কৰি চাওক আপোনাৰ ভিডিঅ'টো। এইটো চাওক, এনেকৈ আপোনাৰ হেণ্ড ৰাইটিং ইফেক্টটো দিব পাৰিব যিকোনো ভিডিঅ'ত। এই ভিডিঅ'টো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু বেল আইকনটো দবাব নাপাহৰিব। ধন্যবাদ।